ধুবুৰী জিলাৰ চাপৰ ৰাজ্যচক্ৰ অন্তৰ্গত বৰঘোলা শ্ৰীগ্ৰাম ষষ্ঠ খণ্ড গাঁৱত মাজনিশা সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হয় বুলি জানিব পৰা গৈছে। ছাইফুল ইছলাম নামৰ ব্যক্তিগৰাকীৰ ঘৰত এই অগ্নিকাণ্ড সংঘটিত হয়। প্ৰতিবেশীৰ লগত কাজিয়াৰ পৰিণতিত ইছলামৰ ঘৰত অগ্নিসংযোগ কৰা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। জানিব পৰা মতে সন্ধিয়া প্ৰতিবেশী এগৰাকীৰ লগত কাজিয়াৰ সূত্ৰপাত হয় আৰু প্ৰতিবেশীগৰাকীয়ে ঘৰ জ্বলাই দিয়াৰ ভাবুকিও প্ৰদান কৰিছিল। ঘটনা সংক্ৰান্তত ইতিমধ্যে খালকুচা আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে ভুক্তভোগীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। এঘাৰটামান বাজিল, বাজাৰ পিছত টিভিটো ৰক কৰি ফালে আমি টুকনি আহিছোঁ। টুকনি অহাৰ পিছত ঠিক এক ঘণ্টা চল্লিছ এই ষোল্ল মিনিট পিছত আমাৰ ল'ৰা এটা কয়, আব্বা উঠো, কি হৈছে? বোলে জুই লাগিছে। তাৰপিছত উঠি ফালে চাওঁ, আমাৰ ঘৰটোত জুই লাগি জ্বলি আছে। এতিয়া আমি কি কৰিম? অকলা মানুহ, আমি দাউৰি আহিলোঁ। আহি ফালে মানে একফালে পানী মাৰোঁ আৰু একফালে ঘৰ বচাব লাগে। এইবিলাক কৰোঁতে কৰোঁতে আমাৰ ঘৰটো পূৰা জ্বলি গ'ল। তাৰপিছত মানুহবিলাক আহিল, সিহঁতে আহি ফালে লাইন আছিল, এইপিনে গেছ আছিল, মানুহ সোমাবাৰ মানে হাউক নকৰে। তাৰ কাৰণে আমাৰ বস্তু বাহিনী চব জ্বলি গ'ল, ওলাব পৰা নাই। বৰগোলা শ্ৰীগ্ৰাম পাটটো পাছিক পাছ আমাৰ নাম মোহাম্মদ ছাইফুল ইছলাম। মানে এই অলপমান পইচা আছিল, কেছ পইচা মানে 30-35 হাজাৰমান টকা কেছ পইচা আছিল। আৰু এই ঘৰটোত মানে কাপোৰ কানি খাট পালোঁ এইবিলাক, আৰু ধান মোটামুটি 40 মোন চাউল, 20-25 কেজিমান হ'ব পৰি আছে। মানে দুটা ঘৰ আপোনালোকে চবে চাই আছে, দুটা ঘৰ, এটা মানে পাকঘৰ আছিল আৰু এটা থাকা ঘৰ, লগতে তিনিটা ফেন, তিনিটা চকী, শ্বকেজ আৰু টিভি আছিল। কিন্তু ইয়াৰ মাজেদি এটা কথা হ'ল, তাৰমানে এই জুইটো যে আমাৰ পৰা লগা, সেইটো লগা নাই, বেলেগে চক্ৰান্ত কৰি লগাই দিছে। মানে সন্ধিয়া টাইমত মানুহৰ লগত কাজিয়া হৈছিল। কাজিয়া হোৱাৰ লগে লগে সেই মাইকীজনে কৈ গৈছিল যে আমি জ্বলাই দিম, চাবি নহয় জ্বলাই দিম। তে সেই দিনত সেই গধূলি টাইমত ৰাতিৰ 9টামান বজাত কৈ গৈছিল, আৰু আমাৰ ঘৰটো জ্বলিল ৰাতিৰ 12টা বজাত 16 মিনিটত। তো মানুহবিলাক, আমাৰ লগৰ এটা ল'ৰা দেখা পাইছে, দুটা মানুহ দাউৰিছে কিন্তু ধৰিব পৰা নাই, এইপিনে আমাৰ ঘৰত জুই লাগি আছে। আমাৰ এইটো ন্যায় বিচাৰ লাগে আৰু এইটো মানে সিহঁতক মানে শাস্তি দিব লাগে। মানুহ চিনি পাইছে নেকি? মানুহ আমি চিনি পাওঁ, সবকটাই চিনি পাওঁ, যিবিলাক এই কাণ্ডবিলাক কৰিছে সবকটাই চিনি পাওঁ। কোনে ভাবুকি দিছে? আমাৰ ওচৰতে তাৰমানে মাইকী মানুহ এজন, পাখিয়া